অস্তিত্বহীন অসম চুক্তি। অসম চুক্তিক ফুটবল সজাইছে কেন্দ্ৰ ৰাজ্য। এবাৰ লঠিয়াই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, আনবাৰ লঠিয়াই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। এটা ফুটবল বনাইছে অসম চুক্তিক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ এই ফুটবল খেলত ৰেফাৰী ৰূপত ভূমিকা সদৌ অসম ছাত্ৰ সন্থাৰ। তীক্ষ্ণ বাক্যবাণেৰে আছো চৰকাৰক আক্ৰমণ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসম চুক্তিক ফুটবল বনাইছে, এইফালৰ পৰা মাৰি দিয়ে অমিত শ্বাহলে, সেইফালৰ পৰা অমিত শ্বাহে মাৰি দিয়ে হিমন্ত বিশ্ব শৰ্মালৈ, আৰু হুচেল লৈ পেলাই চকুমুদি বহি আছে সদৌ অসম ছাত্ৰ সন্থা। অসম চুক্তিৰ ৰূপায়ণক লৈ সদিচ্ছা নাই কেন্দ্ৰ ৰাজ্যৰ বিজেপি চৰকাৰৰ। অসম চুক্তি ছয় নং দফা কাৰ্যকৰীকৰণক লৈ ঠেলা ঠেলি ৰাজনীতিৰ দুই চৰকাৰ। প্ৰথমে অসম চুক্তি ছয় নং দফা কাৰ্যকৰীকৰণ সমিতিৰ প্ৰতিবেদন দাৰি কমা সহকাৰে কাৰ্যকৰী কৰাৰ ঘোষণা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। ভাষা, সংস্কৃতি, ধৰোহৰ আৰু প্ৰতিনিধিত্ব, এই সাৰি চিজো কো সমাহিত কৰকৰ হম ক্ৰছ সিক্স কো জমিন পৰ উতাৰনে কা কাম কৰেংগে আৰু আসাম একৰ্ড কো আগে বঢ়ানে কা কাম। পিছে প্ৰতিবেদন দাখিল হল ঠিকেই, তাৰ পিছত আৰম্ভ হল নতুন সমীকৰণ। কা আন্দোলনক প্ৰতিহত কৰাৰ বাবে কেন্দ্ৰ ৰাজ্যৰ নতুন ৰাজনীতি, যত জাতিৰ নায়ক আখ্যা পোৱা প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আছিল সেই সময়ৰ মুখ্যমন্ত্ৰী। প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে ছয় নং দফা কাৰ্যকৰীকৰণ সমিতিয়ে দাখিল কৰা প্ৰতিবেদন কাৰ্যকৰী কৰাৰ দায়িত্ব মাথোন কেন্দ্ৰৰ হাতত বুলি দাবী কৰিছিল প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আনকি সৰ্বানন্দ সোণোৱালৰ সুৰত সুৰ মিলাই প্ৰতিবেদন কাৰ্যকৰী কৰাৰ দায়িত্ব কেন্দ্ৰৰ বুলি দাবী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। পিছে ৰাজ্য চৰকাৰৰ এই ৰাজনীতিৰ পিছতে আৰ টি আইৰ এক তথ্যত কেন্দ্ৰীয় চৰকাৰে প্ৰকাশ কৰিছে ছয় নং দফা কাৰ্যকৰীকৰণ সমিতি দাখিল কৰা প্ৰতিবেদন কাৰ্যকৰী কৰাৰ দায়িত্ব ৰাজ্য চৰকাৰৰ। কেন্দ্ৰ ৰাজ্য চৰকাৰৰ এই ভূমিকাই প্ৰকৃততে পোহৰলৈ আনিছে অসম চুক্তিৰ ক্ষেত্ৰত কিমান দায়বদ্ধ কেন্দ্ৰ ৰাজ্যৰ বিজেপি, যাক লৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি তীক্ষ্ণ বাক, অসম চুক্তিক ফুটবল সজাইছে বিজেপিয়ে। এবাৰ ৰাজ্য চৰকাৰে মাৰি পঠিয়ে, এবাৰ কেন্দ্ৰই মাৰি, তাকে লৈ প্ৰতিক্ৰিয়াত সৰব হৈ পৰিল ভূপেন বৰা। অসম চুক্তিত দেশৰ প্ৰধানমন্ত্ৰীয়ে চহী কৰিছিলে, সদৌ অসম ছাত্ৰ সন্থাই চহী কৰিছিলে, গণসংগ্ৰাম পৰিষদে চহী কৰিছিলে, আৰু সিদ্ধান্ত কি আছিলে? অসম চুক্তি ৰূপায়ণ কৰিবৰ কাৰণেতো হিতেশ শইকীয়া ডাঙৰীয়াই পদত্যাগ কৰিছিলে। অসম চুক্তি ৰূপায়ণ কৰিবৰ কাৰণে এ জি পিক ক্ষমতালৈ আহিবৰ কাৰণে পথ প্ৰশস্ত কৰি দিয়া হৈছিলে। অৰ্থটো কি? এতিয়া ফুটবল বনাইছে অসম চুক্তিক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসম চুক্তিক ফুটবল বনাইছে, এইফালৰ পৰা মাৰি দিয়ে অমিত শ্বাহলৈ, সেইফালৰ পৰা অমিত শ্বাহে মাৰি দিয়ে হিমন্ত বিশ্ব শৰ্মালৈ, আৰু হুচেল লৈ পেলাই চকুমুদি বহি আছে সদৌ অসম ছাত্ৰ সন্থা। কেমেৰাত প্ৰভাস সিঙৰ সহযোগত বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।